सो भिवर्स पुनर आलो ब्लगर सहित आपनलोर मजल बोल आज भिडियो कि करो कत कत जाओ सको देखा और इतना रातिपा से आठटा दस सगे आठटा दस जो मैं शीर पर नामी आसो रात पटके भात उठिल भात तो खालू गा तो धुलू आ डायरेक्ट दौड़ल कारण आज जा मानने कि कत जाए पीछे भिडियो गम पा कि नामिल प्रथम और मेन कथ हम फार्ष्ट जा विटुपन घर तार पीछे लोकेशन जा कारण विटुपन आज भिडिओ शूट और भिडियो कि भिडिओ आप डेसक्रिप्शन लिंक पा जा सो गेट खुलिल डायरेक्ट बैक मैं बैक मैंने कि कथ हल मैं देता कैसी 500 टा दी मैं जाम दे एक देता कैसे 20 टका रास्ता 20 टका तेल जा तक मैं थे 500 टा क्यों जो गुवाहाटीर बाहर तक कह दी ये हम बेलतला बजार मैं जाना मत बृहस्पतिबार और रविवार बहे मैं रविवार आज रविवार गेसिल आज भयस तो आज देखसन मैंने एडिट करते एला लगे विद्या मैं मिसा कथा नकों कि बजार इन जल्दी बजार बैसे देखिए अपने सो गाइज फाइनली पालों आज विटुपन घर और इतना देखा भर कि चलि रोमांटिक बहुत कष्ट दादा कैमरा तो लैल कब सो डायरेक्ट जाओ आर ब्रेडी पूरा एकदम ए तो हिरो हेन चल दिया चाह पारे क्या साल आसे क्या साल आसे सो गाइस डायरेक्ट डायरेक्ट कत जाम नक इतना डायरेक्ट देखा पा ठंडा देखा पासी सके कत जाम सो इतना हल्ला सल्ला हो गया माइको अना ना सो डायरेक्ट आम रास्त पा दाय गाइस आम पाल खानापारा खानापारे सुरीतर इतना लोकेशन जाइसो वाहन सहन ना गाड़ी साड़ी ना इनके खोज काढ़ जीवन से गाड़ी क्या आब इने खोजकारी पाल साइंस म्यूजियम बाहर देखा पड़े प्लेन मोर ककाह चलते देखा पासी अपनी हूँ इतना मैं कि ककाओ ना और प्लेन खेल थी इतना सजा पे ककार स्मृति सो इतना टाइम लैप सा करो ए लाज लगसी बहुत मानु आसे लगभग नी इते विद्या मामला आस मोर राइस बहुत भालू कत जाओ कत जाओ अपना सैंस मिजियम ले जाओ आज बोलो सैंस मिजियम बेलेक् देखो आज पूरा मैं नेक्स्ट लेवल को देखो मैं बोलो इतना सैंस मिजियम जाओ बै हाँ सैंस मिजियम जाओ मैं तरह जा बै सो गाइस जा नलो सैंस मिजियम क्या पैसा लगे बोले क्या मा कसम मैं कैसे फ्रीते जा ब्लग बनम वो मा कसम गोर खेदा दी क्या टाका एक लैसी लैस मोर स्कूटी पाल ब्रो मोर स्कूटी खबर नामा तुम नाम बहुत उठ लगे उठ बद दिए सो गाइस इन स्कूटी ललो यूट्यूबर बहुत पैसा पाओ देस नतुन गाड़ी सो ये आमार फटोग्राफार भिडिओग्राफार जगह जपान ट्रांसपोर्ट कर लो ये इंस्टाग्राम मडल दस टके मडल बेची दामी ना कि मुतक बेची भाज दिए फटो लोते देखा पासी ना किू रे कष्ट हेने भाई आज बेले अलग जगह देख भाई जो आई वो जिम्मा उत्फा लगा तुम
আমি চাওঁ কি ডেঞ্জাৰ জাগা বে কহি দি যাম ও জেচিবিৰ মাজেদি অ' ৰে ইয়াৰ পৰা পল্লি ভগৱানে আহিও ধৰিব নোৱাৰে ইয়াৰ অ' পাৰ পাছা উঠা মোৰ যথেষ্ট শ্লিপ কৰেচোন কেমেৰা কেমেৰা উঠ আমি আহি পালোঁ লোকেশ্যনত চ' আমি ইয়াতে মেইনলি কৈছোঁ ভিডিঅ'খনৰ ভিডিঅ' শ্বুট কৰিম আৰু আমি ইয়াতে ফটো শ্বুট কৰিম কিবা কিবি কৰিম আৰু ব্লগটো আৰু দুদিনমান দেৰি হ'ব কাৰণ আগৰ ব্লগটো দিছোঁহে জাষ্ট চ' আপোনালোকে গোটেই মানে গোটেই বস্তুটো এনজয় কৰক আৰু ভিউটো দেখা পাইছে কি মজা ভিউ ইয়াৰে পৰা আৰু প্লেচটো চাগে আপোনালোকে গম পাইছে গম পোৱা নাই যদি নাই আৰু বাদ দিয়ক গম পাইছে যদি ভালে কথা আৰু বাকী আপোনালোকে দেখা পাই আছে এইবিলাক চাওক ভিউবিলাক চাওক চ' গাইজ আপোনালোকক মজা প্লেচ এটা দেখাম মানে ভয়ো লাগিছে ভিতৰৰ পৰা খৰচটো কেনে লাগিছে ভয় লাগিছেনে এনে জেগাটো আৰু কেমেৰামেনে কথা নকয় চ' আহিছে আহিছে ওপৰত আহিছে ওপৰত আহিছে ওপৰত আহিছে ওপৰত আহিছে কোনো নাই জাগাটোত বৰ্তমান সঁচাই হৈছে বহুত বহুত কিবা বহুত কিবা কিবা লাগে সেইটো মানে কি নাজানো কিন্তু কিবা এটা শব্দ উঠি আছে এনেকুৱা টাইপৰ শব্দ এটা উঠি আছে কেৱল আপোনালোকৰ কাৰণে ইমান ৰিক্স লৈ আহিছোঁ ইয়াতে চ' চাব ভিডিঅ'টো কমপ্লিট মজা ফিল এটা আছে এইটো গাইছ খোজ কাঢ়িব পৰা নাই লাষ্টৰ ব্লগটো পাওঁতে ভৰিখন গৈছে মোৰ ফাইনেলি আমি এই ভিউটো পালোঁ যিটো ভিউ আমি দেখাম বুলি আহিছিলোঁ ইয়াতে ওপৰিফালে যাব পাৰি কিন্তু দিগদাৰ একলা আমি নাযাওঁ এতিয়া বেয়া ভয় লাগিল ৰিক্স ল'ব পাৰি কিন্তু ইমান ল'ব নোৱাৰি দেই ভয় লাগিল পুরা আন্ধার সো গাইস ক্যামেরা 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 সো গাইস যদি দেখছি উপর কিমান আছে যদি ইয়ারপরা কিবা কারণত পড়ে না ও বিদ্যা ভগবান আহত বাঁচাব নরে হে নকর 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 ও ভাই বহুত ৰিক্স দে এইবিলাকত চলি ওপৰত যাবি নেকি
ইয়াতে আকলা পাগলা দরে কি বহি আছে তিতা আপরা ফাই সসপা মিনিলে সালদি বহি আছিল ফটো দা মারবাই জুতি ইতা টাইমে নহব তোমরা কার বলে ইতা ইতা বল কইছ এটা ফটো মার দা ফটো মার সসপা লই আছে না সসপা তো ব্র্যান্ড তো লইছ সসপা জুর সালা মারে ধরিতা দুহিছি নেকি জীবনত কি কম জানা কিমান কিমান ক্যামেরা তো রেন্ট দরে সসপা জুর রেন্ট দিনছু যত আসপিতা মারবাই পারে নাই ফটো দা নিছু একদম মানে লাস্ট লাস্ট থাম্বনেইল লই আছে থাম্বনেইল লব সারে আর আমার আমার দাদাক চাও হরপ এ হরপ পিছফালে চা এইডাল কি হলছে চা এই তলি চা কি হলছে ইডাল ভয় নাই তার একেবারে বেটি আর এইফালে আমার একটু স্পট বয় জুম করে দিছো এ স্পট বয় স্পট বয় আমার এইস এইস ওপি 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 এইস মজা ইয়ে বে সেক্সি ফটো কি করে আছে চলি মুক বাদ দিয়ে তাহাক সা কাকে এ কাল না থেকে তুলবা গিসা তাতে এ এ কাল লাগো তুই এ থেকা এ এ মুরা জঙ্গলত ফটো শুট করে ক্যামেরাম্যান জঙ্গল ফটো শুট করে শুনি না কি লাগছে বিলা কি বিলা ওরা এরুলো এরুলো নুরে আছে শুন সাথে এরু অলি না হাত লাগি রছই পারো রো এ বে এ ও তোর কো ধমো বাইছ নি কাবার লত তাতে মা কসম মু তো কমে লাগছে আমার মানে ভাল চলি না মানে বয়া চলি মাখ বেশি কে লাগে মো ভাল না অলপ কি সে কি কি সে আছে তো ক্যামেরা রিজেক্ট করছে ইকোন নেই এম কে তো কি এ এ তুই বেশি সাল নিকে অলপ এ হাইছে গিয়া সো গাইস আজি ব্লগটো এখিনি আছিল আৰু বহুত দীঘল হৈছে সাগে আপোনালোকে বৰ বৰ পাৰে সো এখিনি খতম কৰিলোঁ আমি আহিছিলোঁ নিজৰ ৰিক্সাত আহিছোঁ ইয়াতে কোনোবা যদি আহিম বুলি ভাবা ভালকৈ ভাবি চিন্তি পাবা কাৰণ জেগাটো ইমান এটা ছেফ নহয় যে তুমি দাউৰি ফুৰিবা এটা নপৰবা আমাৰো পচছে এটা দুটাই সো এতিয়া ইয়াতে ব্লগটো শেষ কৰোঁ আৰু নেক্সট এটা ভাল ব্লগত লগ পাম এক্সাইটিং পুৰা ইয়াতকৈও ভালকৈ তো তেতিয়ালৈ বাই বাই টাটা এণ্ড ছাবস্ক্ৰাইব যদি কৰা নাই প্লিজ কৰি দিব আৰু বাকী আকৌ নকওঁ এইটো গেঞ্জি পিন্ধা মানুহ চাব পাৰে